রাজ্যজুড়ি এটা দুর্গোৎসবর ব্যাপক প্রস্তুতি চলিছে। যিমানে পূজা ওসর চাপিছে সিমানে এটা ব্যস্ততা বাড়িছে সকলোরে, কারণ পূজালয় মাজত মাত্র বাকি আছে কেইটামান দিন। আর সেই সময়ত এটা দেখা পাওয়া গেছে যে বজারত এজোর নতুন কাপড় বিচারি নতুন পোশাক বিচারি এটা গ্রাহক সকলে ভিড় করেছে। বজার পূজার পূজার করব বজার বজার করলে করিলো অল্প সলপ এনে আর যে ভাল লাগে অকমান বিজয়নগর খুব ভিড় হয়েছে একদম কব না লাগে। আর মই রঙিয়া কেনেকুৱা বজাৰ হল? বজাৰ হল, ঘৰত যাওঁ। কি কি ললে? ললো কিবা কানি সব ঘৰৰ সকলোৰে এটা আনে। মানে কি গোটেইখিনি মানুহ আহে কিবা মানে পূজাৰ বজাৰ কৰি কিবা এটা ভাল লাগে আৰু। সব পোৱা যায় যি বিচাৰে পোৱা বিচাৰে পোৱা যায় পূজাৰ প্ৰস্তুতি কেনেকুৱা? বহুত ধুনীয়া, ইয়াত বিভিন্ন ধরনের কাপড় পাওয়া যায় ন, সেইকাৰণে ভাল লাগে আৰু। বহু দূর দূর পৰা মানুহ আহে সেইটো কাৰণে ভাল লাগে, পায় যথেষ্ট মানুহ হয় যে সেইটো কাৰণে বেছি ভাল লাগে। কাপড় কেজোর ললে পূজা বুলি? হ্যাঁ কেজোর কাপড় লৈছে আরে তিনিজোরমান হল চাগে, তিনিজোরমান হল এতিয়ালৈকে। শুভেচ্ছা জানাইছো। এই ধরনের এটা বিভিন্ন প্রান্তৰ পৰা ফাঁসি বজাৰলৈ আহিছে নিজৰ মনৰ পছন্দৰ কাপোৰ বিচাৰি, মনৰ পছন্দৰ পোছাক বিচাৰি এতিয়া বিভিন্ন লোক আহিছে। বিশেষকৈ যুৱতীসকল বা মহিলাসকলে নিজৰ পছন্দৰ পোছাক বিচাৰি ফাঁসি বজাৰলৈ আহে। আৰু ইয়াত দেখা পাইছে যে বিভিন্ন ধৰণৰ সৰু ল'ৰা ছোৱালীৰ বিভিন্ন ধৰণৰ খেলাৰ সামগ্ৰী ইয়াত উপলব্ধ হৈছে। তাৰ লগতে বজাৰৰ ভিতৰত বা সোমাব নোৱাৰা পৰিৱেশ যথেষ্ট ভিৰ হৈছে। বাইদেউ ক'ৰ পৰা আহিছে? বজাৰ কৰিছে পূজাৰ বজাৰ মানে এনেই মই মোবাইল ভাল কৰিব আহিছিলোঁ, এনেই অকণমান চালোঁ ব্লাউজ এটা ল'লোঁ। যথেষ্ট ভিৰ হৈছে, কেনেকুৱা প্ৰস্তুতি পূজাৰ? আছে চলিছে আৰু ঠিক আছে। এইধরনের এটা পূজার প্রস্তুতি চলিছে ফাঁসি বজারত। আর যেহেতু দেখা পাইছে যে যথেষ্ট ভিড় ভিতরত বীর দি বাট নোপা এটা অবস্থা ফাঁসি বজারের ভিতরত। আর প্রত্যেকেই নিজের লগতে নিজের পরিয়ালর বাবে এটা কাপড় এজোর মনের পছন্দ কাপড় ক্রয় করবলে এই ধরনের ফাঁসি বজারলে আহিছে। আর যথেষ্ট ভিড় দেখা পাওয়া গেছে ফাঁসি বজারত। আর যেহেতু পূজালে মাজত মাত্র কেইটামান দিন বাকি আছে আর এই সময়ত এটা ফাঁসি বজারত বীর দি বাট নো অবস্থা আছে। কোথা আহিছে বাইদেউ? আমি মৰিগাঁৱৰ আহিছোঁ। বজাৰ কৰিছে? বজাৰ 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 কৰিব আহিছোঁ, কৰিব আহিছে অলপ ঘূৰি দিয়ক এইফালে। মানে ফাঁচি বজাৰলৈ কিয় আহে, ইয়াত আহি ভাল লাগে নে কি বজাৰ বজাৰ কৰিবলৈ? মোৰ দোকানো আছে, দোকানৰ কাৰণেও মাল লৈছোঁ আছে, এতিয়া ইয়াত চাব আহিছোঁ অলপ। আৰু মানে ইয়াতে মনৰ বিচৰা বস্তুখিনি পোৱা যায় আৰু, নিজৰ মনৰ পচন্দৰ বস্তুটো ল'ব পৰা যায় আৰু। সেইকাৰণে বহুত ভিৰ হৈছে, ভিৰ হৈছে এতিয়া, তাকে চিন্তা কৰিছোঁ কেনেকৈ সোমাম। মানে ধন্যবাদ। আৰু এই ধৰণে দেখা পাইছে এতিয়া যিহেতু আমি যথেষ্ট ভিৰ, মোৰ পিছফালে দেখা পাইছোঁ যথেষ্ট ভিৰ, বীৰ দি বাট নোপোৱা অৱস্থা। আৰু এই ধৰণে এতিয়া বিভিন্ন প্ৰান্তৰ পৰা পূজাৰ বজাৰ কৰিবলৈ এতিয়া এই বাণিজ্যিক প্ৰাণ কেন্দ্ৰ ফাঁসি বজাৰ এতিয়া যথেষ্ট ভিৰ কৰিছে ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ গ্ৰাহকে।